আইপিএলত জয়ৰ ধাৰা অব্যাহত আছে ৰাজস্থান ৰয়েলছৰ। শনিবাৰে লক্ষ্ণৌ ছুপাৰ জায়েন্টছক 7 উইকেটত পৰাস্ত কৰিলে ৰাজস্থান ৰয়েলছে। সঞ্জু ছেমছনৰ অধিনায়ক উচিত বেটিঙে আকৰ্ষণ বৃদ্ধি কৰে এই খেলখনৰ। যুৱ ক্ৰিকেটাৰ ধ্ৰুৱ জুৰেলৰো চমক দেখিবলৈ পোৱা গ'ল এই খেলখনত। প্ৰথমে বেট ধৰি 5 উইকেটত লক্ষ্ণৌৱে সংগ্ৰহ কৰে 196 ৰাণ। অধিনায়ক কে এল ৰাহুলৰ সৰ্বাধিক 76 ৰাণৰ বৰঙণি দেখিবলৈ পোৱা গ'ল লক্ষ্ণৌৰ হৈ। লক্ষ্ণৌৰ দীপক ঘোদাই 50 ৰাণৰ বৰঙণি আগবঢ়ায়। 19 অভাৰত 3 উইকেটৰ বিনিময়ত লক্ষ্ণৌ যদিও এই লক্ষ্য বান্ধি দিছিল, কিন্তু ৰাজস্থান ৰয়েলছ লক্ষ্ণৌত এই লক্ষ্যত উপনীত হয়। সঞ্জু ছেমছনৰ 33টা বলত অপৰাজিত 71 ৰাণ আছিল সঁচাকৈয়ে আকৰ্ষণীয়। 34টা বলত 52 ৰাণত অপৰাজিত হৈ থাকে ধ্ৰুৱ জুৰেল। এফালে অসমৰ ৰিয়ান পৰাগে 11টা বলত 14 ৰাণহে সংগ্ৰহ কৰিবলৈ সক্ষম হয় কালিৰ মেচখনত। শনিবাৰৰ আন এখন খেলত যুঁজ দিও দিল্লীৰ বিৰুদ্ধে পৰাস্ত হয় মুম্বাই। 258 ৰাণৰ লক্ষ্য অনুসৰণ কৰি 247 ইনিংছ সামৰিবলৈ বাধ্য হয় মুম্বাই। আজি গুজৰাটৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব RCB। আন এখন খেলত হায়দৰাবাদৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব আকৌ CSK।